নালাগে একো কৰিব নালাগে তোমালোকে জমা জমি খালি নকৰিবা আৰু তাই নিজে ওলাই যাব এবাৰ আরে কি হল আই আই দেখে যা লাহে লাহে একো বস্তু নভাঙাকে দিবি হা দেখে যা দেখে যা একো বস্তু নভাঙাকে দিবি দেবি না আয়ো ছেলে কিবি নাকি যা যা দে তোক একো নাই যা অ' মা একো কৰিব নালাগে এই ফ্লাছ নামাৰিবা সিফালৰ পৰা লাহে লাহে যাব গৈছে দেই লাহে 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 যাব তাই লাহে লাহে যাব একো হিলা হিলি নকৰিবা খালি হা একো কৰিব নালাগে তাই লাহে লাহে ওলাই যাব যা মা যা লাহে লাহে যা দেই যা তোৰ একো ইঞ্জিয়ৰ্ড নাই দে মা যা এই ফোনটো যা মা যা লাহে লাহে যাবি দেই একো নকৰিবা যা মা যা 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 মা যা অ' মা একো হিলা হিলি নকৰিবা তোমালোকে অ' মা যা যা মা যা যা মা যা মাজা দেই একো নকৰিবা একো নকৰিবা খালি যাবলৈ দিয়া গুড গাৰ্ড গুড গাৰ্ড বঢ়িয়া লৈ যা মাজা যা গৈছে একো কৰিব নালাগে একো কৰিব নালাগে লৈ যা যা মাজা যাবলৈ লাহে লাহে তই ওলাই যাবিনে ন কথা নাপাতিব হা কথা নাপাতিব এটা লাহে লাহে ওলাই যা সেয়াই আইও হয় হাই আগফালে দৰ্জা মৰা আছে নহয় ন সেয়াই আইও হয় কি হ'ল এতিয়া কি হ'ল ওলাই যাবিনে লাহে লাহে যা তোৰ ঘৰ ইয়াত নহয়নে বাহিৰত দেই নাই নাই